পিতাপুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো অলবিদা আর ইনো। আপোনাৰ বন্ধু চলিহাৰ কথা কওঁতে দেখোন গাজত লাগিছিল, এতিয়া পিছে বেৰৰ আঁৰত কাণ পাতি উমান লৈ এই কথা শুনাৰ নতুন অভ্যাসটো এৰক বেয়া দেখি। অ' তাৰমানে আমাৰ অৱস্থা বেয়া বুলি প্ৰমাণ কৰিবলৈ এতিয়া মই সন্যাসী নিচিনাকৈ থাকিব লাগিব নহয়? মই সিমান দূৰলৈ যাবলৈ কোৱা নাই। তেনেহ'লে কি কৈছা? আৰু ষ্টেটাছ মেইনটেইন কৰাটো কালচাৰ মানুহৰে কাম বুজিছা? ভুলটো তাতেই কৰিলা। লৈ আহিব লাগিছিল ন, ঢেৰ তেৰি বাইদেউৰ পৰা টকা অলপ ধাৰে লৈ লোৱা হ'লেও হ'লহেঁতেন। তুমি বাৰু সদায় সদায় মই প্ৰাণায়াম কৰা সময়খিনিতে চিঞৰিৰ কথা কোৱা যে। ধেই, মায়ে দেউতাৰ লগত টকা পইচাৰ কথা পাতি থকা শুনাৰ কাৰণেহে কৈছিলোঁ। আজি আৰু ভালকৈ শুনিবা, কেৱল টকাই নহয় ঘৰৰ সকলো সম্পত্তিৰ ভাগ পাবা। তাৰমানে মই যি কৈছোঁ তুমি গুৰুত্বই দিয়া নাই নহয়? ক'তনো গুৰুত্ব দিয়া নাই? দেউতাই ফৰলেনত 1.5-2 কোটি টকা পাইছে, যদি ভাগ কৰাৰ কথা কয় বৰ উদাসীন হৈ দেখুৱাব নালাগে। ঘৰখনৰ বাকীখিনি কাম আৰু ছোৱালীজনী অনা নিয়া কৰিবলৈতো বেলেগ এখন গাড়ী লাগে। সদায় এনেকৈ চলিবানে? মুঠৰ ওপৰত জীৱনত কৰিব লগা কামখিনি এই সুযোগতে কৰি পেলোৱা। কি হ'ল, আঙুলিৰ মূৰত কি গণ্টি কৰি আছা? তুমি ভাবিছা তোমাৰ কথাৰ মাজত কেইটা দাড়ি পৰিল কেইটা কমা পৰিল, মই তাকে হিচাপ কৰি আছো। নাই খুৰা, তুমি ভবামতে আমাক আৰু কি কি লাগিব মই তাকে হিচাপ কৰি আছো। সঁচাকৈ তোমালোকৰ নিচিনা মতা মানুহবোৰ বৰ টেঙৰ। টেঙৰ হ'ব লাগে বুলি দেখোন তুমিয়ে মোক শিকাইছো। হ'ব হ'ব, চব কথা জানিবা মইহে তোমাক শিকাওঁ। হ'ব, সেইবোৰ বাদ দিয়া। ৰাতিপুৱা দেখোন মোৰ পাৰ্চটো কিবা কামত লাগে বুলি লৈ গ'লা, এতিয়ালৈকে ঘূৰাই দিয়া নাই যে। কাৰণ মই মায়ে অনিৰুদ্ধক বজাৰ কৰিবলৈ কোৱা শুনিছিলোঁ। মায়ে অনিৰুদ্ধক বজাৰ কৰিব দিয়াৰ পৰা মোৰ পাৰ্চলৈকে এডাল কল্পনাৰ কম ৰেখা টানি চানে। তাকে নকৰা হ'লে অনিৰুদ্ধক বজাৰ কৰা লিষ্টখনৰ দায়িত্ব লৈ খৰচ কৰা আৰম্ভ কৰি দিলেহেঁতেন। কৰিলে যেনিবা ঘৰৰ মানুহৰ বাবেহে খৰচ হ'ব। সেইবোৰ আদৰ্শৰ কথা মোক নক'বা দেই। তোমাৰ ডাক্তৰ ভাই এজন আছে নহয়, সিহঁতেনো ক'ত কি খৰচ কৰিছে? মণিটো মাটিত ভৰি নপৰে। তুমি ভবাৰ দৰে দেউতাৰ হাতত হয়তো টকা জমা নাথাকিবও পাৰে। দেউতাৰ মাত যেন শুনিছো। লক্ষ্মী বোৱাৰী ৰূপত ঘৰত আলহী আহিলে দীঘলকৈ উৰণি লবা, মানিমুনি ভেদাইলতা মচুন্দৰীৰ গুণ গাবা, দুদিনৰ কাৰণে এক্টিং কৰি গোটেই জীৱন গুণী হৈ থকাৰ এই সুবিধাটো তোমালোকৰ কপালতে লিখা থাকে। অহা জনমত তেনেহ'লে তুমি মাইকীয়ে হ'বা। আৰে, এইটো জনমত হ'লোৱেই দেখোন। হ'ব, ৰাতিপুৱাই ইমান চুপতি আৰম্ভ নকৰিবা। এতিয়া আচল কথালৈ আহা, দেউতাই আমাক কি কথাত ইমান আগ্ৰহেৰে ইয়ালৈ মাতিছে, কিবা উমান পাইছানে? দেউতাই হয়তো গা মন ভাল পোৱাত পুত্ৰ বোৱাৰীৰ সৈতে দুদিনমান একেলগে থকাৰ কথা ভাবিছে। কথা সেইটো নহয়, আমি ঘৰত ভবাটোৱেই হয়। দেউতাই ফৰলেনৰ মাটিৰ বাবদ প্ৰায় 1.5 কোটিমান টকা পাইছে, গতিকে টকাখিনি তোমালোকৰ মাজত কেনেকৈ ভগাব পাৰি সেইটো আলোচনা কৰিবলৈ মাতিছে। তুমি কি ভাবা? আচ্ছা, তোমালোকৰ পাপাই ৰিটায়াৰমেণ্টত টকা পাওঁতে তেওঁ কি কৰিছিল?
আমাৰটো লৰা এজনেই, পাপাৰ নামত থকা আৰু দাদাৰ নামত থকা কথা একেটাই। তোমালোকৰ লৰা তিনিজন, তুমি আৰু দাদাটো ইয়ালৈ নাহাই, এই ঘৰখনটো ৰাজেই পাব, গতিকে টকাখিনি ভাগ কৰোঁতে কথাটো অলপ মন কৰিবা। তুমি দেখিছো অংকটো ভাল। মই কথাবোৰ ছিৰিয়াছলি কৈছো, ইমান পাতলকৈ উৰুৱাই নিদিবা। আৰু এই বিষয়ে দেউতাই মাক কিবা কথা কৈ থকা মই শুনিছো। তুমি মোক কিয় মাতিছিলা? আপুনিনো ডাঙৰ বাবু মাজু বাবু দুইটাকে ইমান লৰালৰিকৈ কিয় মাতি পঠাইছিল? কিয়? সিহঁতে কিবা কৈছে নেকি? নাই কোৱা যদিও, দুইটাই এনেকৈ কাম বন ক্ষতি কৰি আপুনি কিবা এটা ক'ব বুলি বাট চাই থাকিব নোৱাৰে নহয়। সিহঁতৰ লগত এটা মোৰ ডাঙৰ আলোচনা আছে, টকা পইচাৰ কথা। কিন্তু মোৰ একাউণ্টলৈ টকাখিনি অহা নাই, সেই বাট চাইছোঁ। কিয়? সিহঁতৰ যাবলৈ লৰালৰি হৈছে নেকি? সিহঁতৰ লৰালৰি হোৱা নাই, হৈছে মোৰহে। সিদিনা দেখোন কৈছিলোৱেই, ঘৰখনৰ সমস্যাবোৰ বুজি পোৱাকৈ পাকঘৰৰ চৰু কেৰাহীবোৰৰ চকু কাণ নাই। অলপ ধৈৰ্য ধৰা, আৰু যদি সিহঁত যাবলৈ খুজিছে যাবলৈ দিয়া, দৰকাৰ হ'লে মই পুনৰ মাতিম। সিহঁতৰ এতিয়া আৰু সেইটো কামহে বাকী আছে। আপোনাৰ যেতিয়াই দৰকাৰ হ'ব সিহঁত আহিব, আপোনাৰ দৰকাৰ নহ'ব সিহঁত যাবগৈ। এইখন সেই তাহানিৰ ল'ৰা ছোৱালীৰ ৰজা ৰাণীৰ খেলা নহয়, ঘৰ, বুজিছে? ঘৰ। তেওঁলোকে নিজৰ দৰকাৰী বস্তুকেইটা দাদা মেডিকেল ৰেষ্ট্ৰিকশ্যনত আছে বুলি নিজৰ কোঠাৰ ভিতৰত আগতে যোগাৰ কৰি ৰাখিছে, যেতিয়া আমি নোৱাৰিম কিয়? অলপ দেৰিয়ে হ'ল। হ'ব, কথাৰ প্ৰতি খং তুলি নাথাকিবা। তুমি আজিয়ে দেউতাৰ লগত কথা পাতি কি কয় শুনা, আৰু ইয়াত চাকৰি বাকৰি এৰি প্ৰাইভেট প্ৰেক্টিচ বন্ধ কৰি বহি থাকিলে সংসাৰ নচলিব। তুমি ঠিকেই কৈছা, এটা কাম কৰিবা বুজিছা, এই ঘৰত থকা দিনকেইটা তোমাৰ এই হাতখন মোৰ হাতত দি থৈ দিবা, অন্তত পাল চোৱাৰ প্ৰেক্টিচটো হৈ থাকিব। তুমি কিন্তু সঁচাকৈ অদ্ভুত দেই। চোৱা, কিছুমান সমস্যা থাকে দেখাত সৰু, তাক সমাধান কৰা জটিল, কিন্তু সমাধানৰ পথো থাকে। যেনেকৈ অটোৰ পৰা তুমি এই বেজীটোত সূতাডাল ভৰাব পৰা নাই, তুমি খং কৰি একো লাভ নাই। মই যিটো বুজিছোঁ, দেউতাই আমাক ঘৰৰ পৰা চাকৰিটো কৰিবলৈ ক'ব পাৰে। তুমি কি কৰা কৰিবা, মই কিন্তু ভুলতো ইয়াত থকাত নাই দেই। তাৰমানে তুমি দেউতাৰ কথা অমান্য কৰিবলৈ ক'বা? তুমি কি কৰা তোমাৰ কথা, মোৰ সিদ্ধান্ত মই জনাই দিলোঁ। ৰ'বা ৰ'বা, শুনাচোন, দেউতাই এতিয়ালৈকে সেই বিষয়ে কোৱা নাই। দেউতাৰ স্বাস্থ্যৰ বাবে তেনেকুৱা কিবা এটা ক'ব পাৰে বুলি মোৰ অনুমান, তেতিয়া মই কি বুলি না ক'ম? সেইবোৰ অকল নীতি কথা, কিতাপত লিখা থাকে, স্কুলীয়া ল'ৰা ছোৱালীক পঢ়িবলৈ দিয়ে, কিন্তু সেই কথাবোৰৰ লগত বাস্তৱ জীৱনৰ কোনো সম্পৰ্ক নাই। মোৰ কিবা এটা ভাবিয়ে ভাল লাগিছেহে। ৰন্ধন প্ৰণালীৰ প্ৰতিযোগিতা চলিব, তুমি মালৈ টেঙাৰ আঞ্জা পঠাবা, মায়ে কচুৰ আঞ্জা পঠিয়াব, আৰু শুনা না, বৌয়ে চিলি চিকেন বনাব, মুড়ি ঘণ্টা, নাৰিকল কাবা। আৰে ক'ত যোৱা, শুনা না, অলপ মনে মনে থাকা, এনেই মাথাটো নষ্ট হৈ আছে, এইবোৰ পিন্ধি ইমান ৰীতি নীতিৰ মাজত মই এনেও থাকিব নোৱাৰো, কথাটো তুমি জানাই। অনিৰুদ্ধ, তুমি বজাৰলৈ যোৱা নেকি? বজাৰলৈ, মোৰ কাৰণে ষ্ট'ভ এটা আনিব লাগিছিল, পাৰিবানে? পাৰিম দিয়া। ৰবা, মই পইচাটো লৈ আনিছো। এ আলোৱা, আৰু 20 টকা বেলেগে ৰাখিবা, বাছ বা ৰিক্সাত যাব লাগিব নহয়। এ আলোৱা, আৰু শুনাচোন,
গাখীৰৰ পেকেটকেইটা আনি ক'ত থবাহি? কিয় পাকঘৰত? এই নহয় নহয়, পাকঘৰত নহয়, মোৰ হাতত দিবাহি, বুজিলা নহয়? এলোৱা, এইটো পইচাৰে ষ্ট'ভটো আনি 20 টকা তোমাৰ অহা যোৱাৰ নামত খৰচ কৰিবা। আৰু ষ্ট'ভটো আনি তুমি ক'ত ৰাখিবা? পাকঘৰত। এ হে, পাকঘৰত নহয়, আমাৰ কোঠাতে ৰাখিবা। ঠিক আছে, যোৱা তুমি এতিয়া। অনিতাক ক'ৰবাত পঠাইছা নেকি? ষ্ট'ভ এটা আনিব দিছোঁ। কেৱল ষ্ট'ভেই নে? কিয়, তোমাৰ কিবা আনিব আছিল নেকি? ৰ'বা, অনিতাই চাগে বেছি দূৰ যোৱাই নাই, মই মাতিম। নালাগে নালাগে, সি আকৌ যাব। তুমি এটা কাম কৰা, সি অহালৈ এইখন লোৱা আৰু এই কলমটো লোৱা। কলমটোৰ মূৰটো কামুৰি কামুৰি তুমি চিন্তা কৰা, এটা সৰু পৰিয়াল চলিবলৈ কি কি বস্তুৰ প্ৰয়োজন? মানে মানে এই ধৰা আলু আধা কিলো, পিঁয়াজ আধা কিলো, মিঠাতেল 1 লিটাৰ, তেনেকুৱা আৰু, মানে দুটামানো চলিবলৈ। তুমি মোক ঠাট্টা কৰিছা? নাই কৰা, ভাবি চোৱাচোন কি এক সুন্দৰ পৰিৱেশৰ সৃষ্টি হ'ব। 3টা কোঠাত 3টা পাকঘৰ, মোৰ কিবা এটা ভাবিয়েই ভাল লাগিছেহে। ৰন্ধন প্ৰণালীৰ প্ৰতিযোগিতা চলিব, তুমি মালৈ টেঙাৰ আঞ্জা পঠাবা, মায়ে কচুৰ আঞ্জা পঠিয়াব, আৰু শুনা না, বৌয়ে চিলি চিকেন বনাব, মুড়ি ঘণ্টা, নাৰিকল কাবাব। কথাবোৰ বুজি নাপাবা, যেতিয়া বুঢ়ী হবা, যেতিয়া নিজৰ পুত্ৰ বোৱাৰীয়ে নিজৰ ৰুমত কিচেন পাতি লব, তেতিয়া বুজি পাবা। অ', তোমাৰ কথাৰ সুৰ মই এতিয়াহে বুজি পাইছো। ঘৰলৈ আহি দুদিনতে চেঞ্জ হৈ গলা হা? তোমালোক মতা মানুহবোৰো যে দেই, সঁচাকৈ সন্দেহবাদী। মই ষ্ট'ভটো আনিবলৈ দিছোঁ পৰ্ক বনাবলৈ, মায়েতো কিচ্ছেনত পৰ্ক বনাবলৈ নিদিয়ে, সেইকাৰণে ভাবিছোঁ ৰুমৰ এটা চুকতে পৰ্কটো বনাম আৰু। আৰু ষ্ট'ভটো আনিলে কি মহাভাৰতখন অশুদ্ধ হ'ব হে? আৰে, তুমি দুদিনো পৰ্ক নোখোৱা হৈ থাকিব নোৱাৰানে? কি আচৰিত মানুহে তুমি, নিজৰ ফিগাৰটো চাইছানে? হ'ব, তুমি মোক এডভাইচ দিব নালাগে, কি কৰিব লাগে কি কৰিব নালাগে মই জানো। দেউতা, মোক মাতিছিলা? তহঁতৰ ঘৰটোৰ বাকী থকা কামখিনি কৰিবলৈ আৰু কিমান টকা লাগিব বুলি কৈছিলি? আৰু 20 লাখমানেই লাগিব। মই তহঁতক লৈ এটা প্লেন কৰি থৈছোঁ, কিন্তু ভবামতে সময়ত কামটো হোৱা নাই। টকা কিছু পোৱাৰ কথা আছে, পিছে হাতত আহি নপৰালৈকে কথাটো তহঁতৰ লগত আলোচনা কৰিবলৈ বিচৰা নাই। হ'ব, যা, পিছতে পাতিম। তোৰ কিবা কাম আছে যদি কৰগৈ যা। ঠিক আছে দেউতা। আপোনাৰ এইবোৰ সমস্যা আছে বুলি গম পালে সিহঁত এদিনো নাথাকে, আজিকালিৰ ল'ৰা বোৱাৰীহে। বলে যাওক, কোনে কাক ধৰি ৰাখিব পাৰে? জ্ঞানী হলে বুজিব, কিন্তু অজ্ঞানীক কোনে বুজাব? গৰুৰ নেজত ধৰি টানিলে পিছলৈ নাহে, আগলৈহে চিকুৰে। ক'লৈ গৈছিলি তই? বজাৰলৈ। বজাৰলৈ? এইবোৰ কি? এয়া গাখীৰ, এইটো ষ্ট'ভ। গাখীৰ? ঘৰত দেখোন গৰু দুজনীয়ে গাখীৰ দিয়ে আছে। আপুনিও আৰু দেউতা, বোৱাৰীহঁতে আমাতকৈ কথাবোৰ বেছি জানে। কিনা গাখীৰৰ লগত ঘৰৰ গাখীৰে ক'ত পাত্ৰ পাব? আৰু ঘৰৰ গাখীৰ কেতিয়াবা এডভাৰ্টাইজ কৰা দেখিছে? পিছে এই ষ্ট'ভটো, ঘৰত দেখোন গেছো আছে আৰু খৰিও মজুত আছে। সৰু বোৱাৰী আনিবলৈ দিছে হয় নেকি? সেইটো তেনেহ'লে সিহঁতৰ কোঠাতে থৈ আহগৈ যা, ৰাতি হ'লে গৰম পানী অকণমান লাগে। দেউতা, চাপাত চেনি? মই নেজানো, যি আনিবলৈ কৈছে সিহঁতকে সুধি আহগৈ যা। পাৰো।
মানুহটোৰ মানে কামবোৰ আৰু হেৰি অথনি যে কথাটো কৈছিলোঁ কি ভাবিলে কোনটো কথা এই বজাৰ কৰাৰ কথা যে কৈছিলোঁ হাতত যদি পইচা পাতি আছে অনিৰুদ্ধকে পঠাই দিয়ক সেইখন পাছবুক পৰি আছে টকা কেইটামান সোমোৱা কথা আছিল কিন্তু সোমোৱা নাই তেনেহ'লে এতিয়া কি কৰিব বোৱাৰীহঁতৰ লগত মই পাকঘৰৰ কথা পাতিব নোৱাৰোঁ বুলি আগতেই কৈছোঁ নহয় তুমি কি ক'ব খুজিছা মই গম পাইছোঁ বুজিছা তিয়াই থকা বুটৰ দৰে মানুহৰ মনবোৰত নতুন নতুন গজালি ওলাইছে এতিয়া এইবোৰ কথা চিন্তা কৰাৰ সময় নহয় প্ৰথমে ভাতৰ টেবুলৰ কথা চিন্তা কৰক তুমি কি কৈছা মই বুজি পাইছোঁ ঘৰখন একেমুঠিতে ধৰি ৰখাৰ এটাই কেন্দ্ৰস্থল সেইটো হ'ল পাকঘৰ যিয়ে এখন ঘৰ পাতিবও পাৰে আৰু নিমিষতে ভাঙিবও পাৰে একাউণ্টত যিকেইটা পইচা আছে এটিএমলৈ গৈ উলিয়াই আনক পিছৰ কথা পিছতো হ'ব এৰা বেংকৰ মোৰ সেই একাউণ্টত টকাতকৈ মানুহৰহে হিচাপটো বেছি আছে সেই একাউণ্টটোৱে এজনক গভৰ্ণমেণ্ট অফিচাৰ কৰিলোঁ এজনক ডাক্তৰ কৰিলোঁ আৰু বাকী যি আছিল সেয়া তোমাৰ মোৰ সংসাৰ আৰু আপোনাৰ এইবোৰ সমস্যা আছে বুলি গম পালে সিহঁত এদিনো নাথাকে আজিকালিৰ ল'ৰা বোৱাৰীহে বলে যাওক কোনে কাক ধৰি ৰাখিব পাৰে জ্ঞানী হ'লে বুজিব কিন্তু অজ্ঞানীক কোনে বুজাব গৰুৰ নেজত ধৰি টানিলে পিছলৈ নাহে আগলৈহে চিকুৰে আৰু ইনো।